back to my channel. আজি মই আপোনালোকক ডাইৰেক্ট কিচেনৰ পৰা জয়েন কৰিছো কাৰণ কি আজি মই আপোনালোকক দেখাব গৈ আছো এটা ভুটানিজ ডিশ যেটো ইয়াতে প্ৰায় ৰেষ্টুৰেন্ট বিলাকত আপোনালোকে ভুটানিজ ৰেষ্টুৰেন্টত পাব সো লেটস স্টার্ট আহক মই আপোনালোকক দেখাও এক কেনেকুৱা কে হেতু বনাই আপোনালোকক মই হেতু শেয়াৰ কৰিব গৈ আছো ঠিক আছে তাৰ ৰেচিপিটো আপোনালোকক শেয়াৰ কৰিব যাই আছো আজি কাৰণ কি আজি আমাৰ ভেজ হয় আজি স্যাটাৰডে হয় সো আজি আমি খাও ভেজ আজি আমি নন ভেজ নে খাও সো হেতু কাৰণে আমি আজি মানে ভাবিছো কি আজি ভেজৰ দিনত কি বনাম ভাবিছো আপোনালোকৰ লগতো মই হেতু শেয়াৰ কৰি দিও আপোনালোকেও তাতে হেতু ৰেচিপিটো আপোনালোকে তাতে বনাই খাব পাৰিব আপোনালোকে যদি বিচাৰে ভুটানিজ ডিশ এটা আজি আমি ট্ৰাই কৰো বুলি কলে আপোনালোকেও পাব ঠিক আছে আহক স্টার্ট কৰো 혼자 মই গুটেখিনি যিখিনি ইনগ্ৰেডিয়েন্টস এটো ডিশত লাগে সেইখিনি গুটেখিনি মই কাট কৰি লৈছো মই আপোনালোকক কৈ যাইছো এফালৰ পৰা কি ইনগ্ৰেডিয়েন্টস মই লৈছো ইয়াতে এটা আলু লৈছো মই এটা পিয়াজ লৈছো এটা টমাটাৰ লৈছো আৰু এটো জলকীয়াটো ভুটানিজ জলকীয়া হয় এটো মই আপোনালোকক জনোৱা নাই বাৰু মই কৈ যাম এতিয়া মই যেনেকৈ কুক কৰি যাম তেনেকৈ আপোনালোকক এই ডিশটোৰ বিষয়ে অলপমান কিছুমান কম আৰু কি হয় একচুয়ালি ৰেচিপিটোৰ নামটো হ'ল আপোনাৰ ইমা দাচি ঠিক আছে সো এইটো ৰেচিপিটো কি কাৰণে ইমা দাচি হয় এইটো মই আপোনালোকক এতিয়া কৈ যাই আছো আহক কুকিং কৰি কৰি কথা পাতাৰ অকমান কিতিয়া কামবিলা শেষ হয় ইজি হৈ যায় সোনকালে শেষ হয় কুকিং কৰি কৰি কথা কৈ থাকিলে ঠিক আছে স্টার্ট কৰো দে আমি কৰি আছো 1 কাপ 2 কাপ পানী কাপ পানী টোটালি আপোনাৰ এইটো ডিশটো আপোনাৰ মানে একেবাৰে একো নো অয়েল নো মছলা কমপ্লিটলি প্লেন ডিশ হয় আৰু খাবলৈ আপোনালোকে টেষ্ট পাব এইখিনি গুটেখিনি এটা বইল হ'ব দিব লাগিব এফালৰ পৰা ক'ব গ'লে বইলে বুলি ক'ব পাৰি আৰু ডিশটো মই আলুখিনি ঢালিলো দেন এই যেটো জলকীয়া এইটো জলকীয়া আপোনাৰ ভুটানৰ জলকীয়া হয় ইয়াতে আপোনাৰ বজাৰত এতিয়া বৰ্তমান ইয়াৰ সিজনটো গল তো যোৱাকালি মই বহুত মানে বিচাৰিহে মাৰ্কেটত পাইছো শেষ হৈ গৈছে সিজন আৰু নাই বুলি কৈছে সেইকাৰণে জলকীয়াবোৰ অকমান বেকা বেকি আৰু এটো দি দিলো এতিয়া ইয়াতে মই দিম আপোনাৰ সল্ট নিমখ আপুনি আপোনাৰ সোৱাদ অনুসাৰে এড কৰিব ঠিক আছে ইমা দাচি বুলা ডিশটো একচুয়ালি ভুটানিজ ডিশ হয় আপোনালোকক কৈছোৱে এইটো ইয়াতে ইমা বুলা হল আপোনাৰ যেটো ভুটানিজ জলকীয়া আপোনালোকক দেখাইছিলো হেতু হয় আপোনালোকৰ ইমা বুলি কয় ভুটানিজ ল্যাঙ্গুৱেজত আৰু আপোনাৰ দাচি মিন্স এয়া চৰ্বি যেটো এতিয়াও মানে দিয়া নাই মই এইটো অকমান পাছত এখিনি যেতিয়া আলুখিনি বইল হৈ যাব সিজি যাব এন্ড টমাটাৰ সিজি যাব তেতিয়া মই ইয়াতে এইটো এড কৰিম এড কৰাৰ পিছত অকমান সময় আকৌ এইটো কুক কৰিব লাগিব তাৰ পিছত আপোনাৰ তাতে এড কৰিব আছে অকমান ঘি নহলে আপুনি বাটাৰ এড কৰিব ঠিক আছে মই এটা এইখিনি গেছত তুলি দিছো যেতিয়ালৈকে এইটো কুক হৈ যায় সিজি যায় তেতিয়ালৈকে মই আপোনালোকৰ লগত এটা কথা মানে এই ৰেচিপিটোৰ বিষয়ে এটা কথা কৈ আছো আপোনালোকৰ তাতেতো যেনেকৈ আমাৰ গুৱাহাটীত অসমতো আপুনি চুৰপি নেপায় চুৰপি আপুনি অসমত পালে আপুনি অৰুণাচলৰ হিফালে যাব লাগিব আপাৰ হিলি এৰিয়াত আপোনালোকে পাব আৰু ইফালে সিকিম দাৰ্জিলিং এণ্ড কালিম্পঙত পাব চুৰপি মানে যিবিলাক ঠাণ্ডা জায়গা তাতে আপোনালোকে চুৰপি পাব
ছুৰপিটো আপোনালোকে আমি এতিয়া যেতিয়া গুৱাহাটীত যাম তাতেতো নাপাম তে আপোনালোকে চাগে ভাবিছে কেনেকৈ আমি এই ভুটানিজ ডিছটো আমি কেনেকৈনো বনাব পাৰিম আমাৰ এটা কেনেকৈ জুতিটো ল'ব পাৰিম আপোনালোকে তাতে কি কৰিব পাৰে আপোনালোকে ছুৰপিৰ সলনি আপোনালোকে আমুল চিজৰ যিবিলাক কিউবত আহে মানে কিউবত নাহিলেও কোনো অকণমান আপোনালোকে আমুল চিজ ইউজ কৰিব পাৰে ছুৰপিৰ সলনি এণ্ড যিটো ভুটানিজ জলকীয়া যিটো মই কৈছিলোঁ আপোনালোকক ভুটানিজ লেংগুৱেজত এইটো ইমা বুলি কয় সেইটো আপোনালোকে কেপচিকাম বা তাৰ কিছুমান ডাঙৰ ডাঙৰ জলকীয়া ওলাই নহয় ঠাণ্ডাৰ ছিজনত যে সেইবোৰ জলকীয়া আপোনালোকে যিটো ইমান জ্বলা নহয় সেইটো আপোনালোকে ইউজ কৰিব পাৰে আৰু বাকী ডিছটো একেবাৰে চিম্পল হয় ন' অইল ন' মছলা জাষ্ট অনলি নিমখ এড হয় ইয়াতে আপোনাৰ মানে আপোনাৰ কি হয় হেল্থৰ কাৰণেও ভাল হয় চ' এতিয়া চাওঁচোন কিমানখিনি বাৰু সিজিলে এইটো যেতিয়ালৈকে সেইটো সিজি থাকে মই তেতিয়ালৈকে চাওঁ অৱস্থা আমাৰ টিকলা দেখিছে কেনেকৈ নাচি থাকে মই আপোনালোকক দেখুৱাই আছোঁ দেই চাওক আনমল আপোনালোক কোৱাৰ পিছত দেখোন নাচাই হ'ল এই দেখিছে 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 তাৰ ডান্স ডান্স আনমল ডান্স কাৰ্টুন পালে সি টিভিটো যদি চলিব ষ্টাৰ্ট হৈ যায় সি মানে আৰু বাছ আৰু তাৰ ভৰিকেইটা নৰখে নাচিয়ে থাকে নন ষ্টপ নাচি থাকে ৰেষ্টলেছ বেবি এইটো দেখিলে এতিয়া এইটো অলৰেডি হাফ সিজি গৈছে সিজাৰ পিছত তাতে মই এতিয়া ছুৰপি এড কৰিব যাই আছোঁ এনেকৈ কাটি লওঁ আপোনালোকে ছুৰপিৰ সলনি আপোনালোকক কৈছোঁ আপোনালোকে আমুল চিজ ইউজ কৰিব পাৰে তাতে চিজ ইউজ কৰিব ছুৰপিটো যিহেতু নাপায় চিম্পল হয় বাট মইতো ভাল পাওঁ মোৰ ছোৱালী আমি ভাল পাওঁ খাই কিনে সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আমাৰ তাতে চাগে মই কেতিয়াও খোৱা নাই যে আমাৰ তাতে এনেকুৱা কুকুৰ ডিছ পায় বুলিও কেতিয়াও খোৱা নাই ফাৰ্ষ্ট টাইম এটা নতুন ৰেচিপি আপোনাৰ ডিছ এটা গম পাইছোঁ সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ মই এইটো মই ঢালি দিলোঁ তাতে ছুৰপিটো এতিয়া বইল হ'ব লাগিব ন ইয়াৰ লগত ফ্লেভাৰটো ছুৰপিৰো যাব লাগিব ন ঠিক আছে এইটো এইখিনি চল ছুৰপিখিনি ইয়াতে অকণমান সিজিব লাগিব ঠিক আছে এইটো কুক হৈ গ'ল ধুনীয়াকৈ চাওক কালাৰটো এনেকুৱাই হয় আৰু ইয়াতে মই এতিয়া 1 স্পুন আপোনাৰ আমুল বাটাৰ ইউজ কৰিব গৈ আছোঁ আপোনালোকে ঘৰত ঘি থাকিলে ঘি ইউজ কৰিব মোৰ ঘি শেষ হৈছে সেইকাৰণে মই আমুল বাটাৰ ইউজ কৰি আছোঁ ইয়াতে বাছ এতিয়া সিজি গ'ল ৰেডি হ'ল এতিয়া কেনেকুৱা লাগিছে মই খাই কিনে আপোনালোকক ক'ম আৰু আপোনালোকে খাই কিনে সোৱাদটো যদি ল'ব বিচাৰে তেনেহ'লে আপোনালোকে নিজে ঘৰত বনাই কিনে ট্ৰাই কৰিব লাগিব আপোনালোকে আশা কৰোঁ আপোনালোকে এইটো ট্ৰাই কৰিব যাতে ঘৰত আৰু ট্ৰাই কৰাৰ পিছত আপোনালোকে মোক এবাৰ কমেণ্ট কৰি কিনে ক'ব কেনেকুৱা লাগিছে আজি মই ভিডিঅ'টো এইখিনিতে এণ্ড কৰি আছোঁ নেক্সট আকৌ লগ পাম আপোনালোকৰ নতুন ভিডিঅ'ৰ লগত আপোনালোকে প্লিজ মোৰ চেনেলটো লাইক এণ্ড ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব আশা কৰোঁ আপোনালোকক ভাল লাগিছে চাগে মোৰ এই ভিডিঅ'টো চাই কিনে চ' এগেইন লগ পাম নেক্সট ভিডিঅ'ত